Breaking news, Arunachal Pradesh, Bhoyankar Bhumiskhalanor Ghatona Sanghatito Hoise. Aru ei Bhoyankar Bhumiskhalanot 3 jon koi luk mrityu mukhot porise. Hobiek janaisu ei muhurto 6 meter dorkhokolok. Arunachal Pradesh, Bhoyankar Bhumiskhalanor Ghatona Sanghatito Hoise. Keba dinu dhori hoi thoka nera nepera borokhunor babe ei prochondo Bhumiskhalanor Ghatona Sanghatito Hoise. Arunachal Pradesh. আৰু এই ভয়ংকৰ ভূমিস্খলনত 3 জনকৈ লোক মৃত্যু মুখত পৰিছে কৰুণ মৃত্যু খাবতি লৈছে 3 জনকৈ লোকে আৰু নিহত লোক কেজন হৈছে সারিউ টংডাং সারিউ ইয়াজিক আৰু সারিউ তাকাৰ এসপ্তাহ ধৰি ধাৰাখাৰ বৰখুন হৈ আছে অঞ্চলটো যাৰ ফলত A ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু বৰখুনৰ ফলত বিধ্বস্ত হৈ পৰিছে বাটপথ কেবাটাও পথৰ সংযোগ বিচ্ছিন্ন হৈ পৰাৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আৰু অৰুণাচল প্ৰদেশৰ Kurung Kume Jila, Sanghatito Hoise, a Bhoyankar Bhumiskhalanor Ghatona. Janaisu ei muhurto 6 meter dorkhokolok dharabahikbhabe hoi thoka nera nepera borokhunor phalot. Bhoyankar Bhumiskhalanor Ghatona Sanghatito Hoise, Arunachal Pradeshot. Aru ei Bhoyankar Bhumiskhalanor Ghatonat eti shikuhoho dujon koilu. মৃত্যু মুখত পৰিছে সারিউ টংডাং সারিউ ইয়াজিক আৰু সারিউ তাকাৰ নামৰ 3 জন কইলু মৃত্যু মুখত পৰিছে এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা এসপ্তাহ ধৰি সমগ্ৰ অঞ্চলটোত ধাৰাবাহিকভাৱে নেৰানেপেৰা বৰখুন হৈ আছে আৰু এই নেৰানেপেৰা বৰখুনৰ ফলতে এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু এই ভয়ংকৰ ভূমিস্খলনৰ ফলত কেবাটাও পথ বিচ্ছিন্ন হৈ পৰিছে অৰুণাচল প্ৰদেশৰ কুৰুংকুমে জিলাত সংঘটিত হৈছে এই ভূমিস্খলনৰ ঘটনা ল্যান্ডস্লাইড হ'ব ৰাহে সংগ্ৰাম কে জাস্ট তোৰা আগে আৰু এই মুহূৰ্তত মই আপোনাক সংযোগ স্থাপন কৰিব বিচাৰিছো মূৰ হৈতে আছে আমাৰ সাংবাদিক লক্ষীমপুৰ ব্যুৰ'ৰ চিফ হাসিনুৰ হাসিনৰ হৈতে সংযোগ স্থাপন কৰিব বিচাৰিছো হাসিনুৰ কি আছে আপোনাৰ সৈতে হবি এক তথ্য অসক ভাৰগ আপুনি ইতিমধ্যে জনাইছে যে অৰুণাচল প্ৰদেশৰ কলৰিয়াং জিলাৰ যে টাপিন গাঁও আছে সুলুংৰ টাপিন গাঁও আৰু সার্কুল সুলুং আৰু সেই অঞ্চলটোত ধাৰাবাহিকভাৱে যেনে ধৰণে ভূমিস্খলন হৈ আছে কেৱল কালি এই ঘটনাটো কালি সংঘটিত হৈছিল কেৱল কালি সোমবাৰৰ দিনটোতে ভূমিস্খলন নহয় বিগত প্ৰায় এটা সপ্তাহ ধৰি যেনে ধৰণে বৰখুন দি আছে সেই অঞ্চলটোত আৰু ঠিক তেনে ধৰণে ভূমিস্খলনো সংঘটিত হৈ আছে আৰু ধাৰাবাহিকভাৱে ভূমিস্খলনৰ ঘটনা সংঘটিত হোৱাত বহু লোকৰ ঘৰ দুৱাৰ এক প্ৰকাৰ ধ্বংস হৈছে আৰু তেনে অৱস্থাত কালিৰ দিনটোত দেখিবলৈ পোৱা যায় যে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হয় আৰু আপুনি জনাইছে যে তিনিগৰাকীকৈ লোক য'ত এটি শিশু আছে তিনিগৰাকীকৈ লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে তাৰ ভিতৰত আছে সারিউ টংডাং 52 বছৰীয়া সেইগৰাকী লোক আন এগৰাকী আছে সারিউ ইয়াজিক 47 বছৰীয়া আৰু তেওঁলোকৰ সন্তান আছে সারিউ তাকাৰ 9 বছৰীয়া একেটা পৰিয়ালৰ তিনিগৰাকীকৈ লোকৰ মৃত্যু হৈছে আৰু স্বাভাৱিকতে প্ৰশাসনে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু এগৰাকীকৈ লোক পৰিয়ালটোৰ এগৰাকীকৈ লোক আহত হোৱা বুলি জানিব পৰা গৈছে আৰু সেই অঞ্চলটো যিহেতু ধাৰাবাহিকভাৱে বৃষ্টিপাত হৈ আছে ভূমিস্খলন হৈ আছে এতিয়া স্বাভাৱিকতে আতংকিত হৈ পৰিছে অঞ্চলবাসী অঞ্চলটোত কালিৰ দিনটোত যি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে য'ত 15টাতকৈ অধিক বাসগৃহ এক প্ৰকাৰ ধ্বংস হৈছে ক্ষতিগ্ৰস্ত হৈছে আৰু য'ত তিনিগৰাকীকৈ লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে এতিয়া অৰুণাচল প্ৰদেশত ধাৰাসাৰ বৃষ্টি বা বৰষুণ পৰিছে আৰু যাৰ ফলত স্বাভাৱিকতে যিসমূহ পথ আছে অৰুণাচল প্ৰদেশৰ কুৰুংকুমেং যি জিলা আছে কলৰিয়াং আৰু এই অঞ্চলটোৰ যিসমূহ বাছ পথ স্বাভাৱিকতে সেইসমূহ অতি দুৰ্গম অঞ্চল আৰু তাত এতিয়া পথৰ ওপৰত প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু পথৰ এক প্ৰকাৰ যোগাযোগ
বহু অঞ্চলত বিচ্ছিন্ন হৈ পৰিছে আৰু এনে অৱস্থাত অঞ্চলবাসীক প্ৰশাসনৰ ফালৰ পৰা উদ্ধাৰকাৰী দলৰ পৰা যিমান সম্ভৱ পৰা যায় তেওঁলোকে উদ্ধাৰ কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত শেহতীয়াকৈ যি খবৰ তিনিগৰাকীকৈ লোক এই ভূমিস্খলনত নিহত হৈছে একেটা পৰিয়ালৰ আন এগৰাকী লোক আহত হৈছে নিশ্চয়কৈ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো হাছিনুৰ আলম টাইম এইটো দৰ্শকসকলক জনাইছো অৰুণাচল প্ৰদেশত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাই আছো টাইম এইটো দৰ্শকসকলক একেটা পৰিয়ালৰ তিনিজনকৈ লোক মৃত্যুমুখত পৰিছে কেৱল ইমানেই নহয় পৰিয়ালটোৰ আন এগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনাত